Hello, missing kam ngok kumpaso tung ngodak silo jazi jazi sokor ge ngo amguri alwa ting pa alangulo kankina don hobi kob ki kogila ngogdu bulu ko cinema shooting ko solil lungam dak amguri alwa ting ale alogu pa ngo silo kangol gedu kaem নমস্কাৰ ন গুপুৰাম তাক বং অভিজ্ঞ বলুক শ্বুটিং ক আলোৱাটিং দলো চব পাই ৰূপাং বলো শ্বুটিং এলা দুং অব্দুক গা পাই কাম বাবু কৈছিল কাপিলা মই শ্বিলং খিচিলো শ্বিলং খিচিলো মই আমি গমকে মেমো চুত মই মালিক তে বাপ নমস্কাৰ আমগুৰি আলৱাটিং দলো যিটো মানে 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 এটা আইৰূপ বাতপ আংক পুতালা মানাম দহিব চব দল ওচৰত টানি কৰি চব তুৰ্গত কৰিছে মানে মিচিং গামলো দুই চুপানাম কমা বুৰৈ বুৰলি বোলে লাং চে মোলো মিচিং গাম লগ কাপ তুৰ্গত কৰিছে কাপ কাংকানা তুৰা দৈ বুলি টানি কৰি চব আগে ৰাতো গেজা মাতি কৰি দিম চে মোলো কামলো তোমালোক দি আগে আনি চুপানাম কাৰণ বোলো চব জীৱন ধাৰণ কৰি দে কাপ আইপ কাপ কাংকানাক আৰু টানি কৰি দে আগে ৰাতো মানে সময় কথাই নানা বোলো অকয় মোক কাবি তোমাৰ কিন্তু নাই মে তলব তলব অভি এটা কপা বল আগমা তার কাপ মক কমিয়ে দিয়ে এরম পাই না মই শিলৰ অলংকাৰ মই নাম চে শ্বুটিং ক চিনেমা চাই মেইন ঘৰত মই অলংকাৰ দিলোঁ চে অভিজ্ঞ পানী নমস্কাৰ আইদম ল'লো দিলে হ'ব ল'লো চুপাতকৰ নামে দিলোঁ মোক তিনি চাৰি মিনিটৰ পৰা তিনি চাৰি মিনিট মানে শ্বুটিং যদি আগবাঢ়ি দিওঁ শ্বুটিং কৰোঁতে বজাৰ কামাম চুপাৰ কৰোঁতে লাগিলে দুদিন বা তিনিদিন লাগিব ৰক্ত দোকান ডাঙৰ চল বুজিব নাই স্পীড যোৱা নাই বোলে কম্পিটিশ্যন ল'ব ল'ব পাৰোঁ মাজুলী
মোৰ কমচে কম এবছৰ এবছৰ আগৰ পৰাই যেতিয়া মোৰ নাচত ফিল্ম শ্বুটিং শিকাম তাৰপিছত আমি শ্ব' কৰিম ফেব্ৰুৱাৰী অক্টোবৰ ছেপ্টেম্বৰ অক্টোবৰ পৰা মোৰ মানে চিনেমা লেংকা লেংকা কৰিবলৈ ডিছকাছ কৰিলোঁ মই জমিন আৰু তৰুণাই মানে একদম ডিছকাছ গেলাং হ'লেও ভাবিলোঁ চিনেমা এখন আমি নিজে প্ৰডাচ কৰোঁ মই অমুক প্ৰডাকশ্যন নহয় অমুক প্ৰডাকশ্যন এইবাৰ চিনেমা এখন কৰে মোক কেনে চিনেমা এনে দি দিব শ্বুটিং কিমান দিন আছে শ্বুটিংটো আৰু দুদিন বোলো আৰু দেখোন নোখোজোৱে বোলো আৰু আৰু মই কি কান্দি দিব পাৰিম আৰু দুটা আপুনি কাংগিনাই দোকান কৰিছে যদি তাই বোলো আপুনি কাংগিনাই তাক আমগুৰি আলুৱা টিং মিচিং দল ওচৰৰ আমাৰ লগত মোৰ গান শ্বুটিংসকলক সেইবোৰ মই লোক চলাব পৰা মই আজি নহ'ব মই তাত কি হ'ব শ্বুটিং চলি দিলোঁ আমগুৰি চাওঁ লোকেশ্যনটো আহিলে বিশেষকৈ লোকেশ্যনক লৈ পিনেহে আহিছোঁ আৰু চিনেমা চেন নক লগা চিনেমা চেন মানে কিহৰ ওপৰত অকণমান জড়িত আছে কিহৰ ওপৰত মানে আৰু প্ৰেম মানে ভুল বুজা বুজি এই ঘৰ এখনত যেনেকৈ যিটো চলি আছে মানে কুমাৰ আৰু যেনেকুৱা চলি থাকে তাৰ মানে মানুহে দিয়ে মানে বুজা বুজিকৈ চলিব লাগে এইটোৱে মানে দেখাব লাগে হেল্ল' মিচিং ৰেগাং মই চুপা কাংকি মোক নক লগা চিনেমা আহিব ইজিল মানে এক্ট্ৰেছ অমদলে মোলো চব হৈছিল আমগুৰি আমাৰ কিন্তু দলচৰ যিটো বাগান পাহাৰ কৰি আছে তাত নাই দুমান তোমাৰ শ্বুটিং চিলাই চলিলোঁ চলিলোঁ মোৰ চিনেমা জানে আৰু এইটো ৰিপৰ্ট দিলা শ্বুটিং নম্বৰ নিলোঁ আগন্ত টিকটকতে লগ পোৱা আৰু একটিং নাম যদি একদম হিৰ নাম ৰাম নাম বা যিকোনো একদমটো মানে পাৰ্ফেক্টলি নাম কাকো ইলা নাম কথা কৈ পাতিলোঁ এতিয়া চিনেমা চোৱা শ্বুটিং দাম গোটেই অভিনয় দাম গিলা কাপোৰ মচিন আছে চিনেমা আছে কিমান মানে তাতে গ'ব কিমান চুপাৰ হিট হ'ব অমদলে মই কাংখানৰ পৰা জীৱনত কাহিনী মোৰ জেগা মানে লাংখান পৰা কাপোৰ মোক আহিব নিতম হয় কাপ জনা কমলক্ষী দম সঞ্জীৱ মেৰি চেনেল চকুৱে আচলতে মোৰ গেতুমাৰী চকুৱে তাত পৰা চলা অভিধ আৰু কবৰ কবিগা লগ শিৱসাগৰ ডিষ্ট্ৰিক্ট শ্বুটিং চেনেলি মোনা হালোৱা টিং আমকোচ তাকে মোৰ ঘৰতকৈ বেছি দূৰ নহয়তো ওচৰ আছে সেইটো কাৰণে চিনেমা চেন কাংকল দুটাক আৰু আইডু নাম পিৰাক গোটেই এই ছোৱালীজনী শ্বুটিঙত জড়িত আছে নেকি আছে আছে এক্টৰ বা এক্টৰেজন মানে আমি নাম লৈছে অকল চিনকে জীৱনৰ প্ৰথম বিষয়ে শ্বুটিঙত কম আছে আহি পাই বহুত আগবাঢ়ি গৈ আছে আজল অকল বাকী মডেলিং নচিন বুলি ক'লোঁ আৰু মই কান্দি নকৰিছোঁ
silo mulo ragama mos mo lengkan putu aru mo lengkan mikun mos sanjim mili bising ragam yoi.